যেতিয়া এজন ব্যক্তি কিবা কাম এটাত বিফল হয় তেতিয়া কোৱা হয় তেওঁৰ ভাগ্যত নাছিল বা তেওঁৰ কপালত নাছিল তেওঁৰ কপালত নথকাৰ বাবেই তেওঁৰ কামটোত বিফল হ'ল বা তেওঁৰ ভাগ্যত নথকাৰ বাবেই কামটোত তেওঁ বিফল হ'ল এনেদৰে আমাৰ সমাজত কোৱা শুনা যায় আচলতে ভাগ্য বা কপাল মানেনো কি এজন ব্যক্তিৰ জীৱনত ঘটিব লগা সকলোবিলাক ভাল বেয়া ঘটনাই হৈছে ভাগ্য মানুহজনৰ জীৱনত যিবিলাক ঘটনা ঘটিব ভালেই হওক বা বেয়াই হওক সেই ঘটনাবিলাকেই হৈছে ভাগ্য বা কপাল ভাগ্য বা কপালৰ বলতেই এজন মানুহে গোটেই জীৱন সুখী হৈ কটাব পাৰে আৰু ভাগ্য বা কপালৰ দুখতেই এজন মানুহ গোটেই জীৱন জীয়াতুভি কটাবলগীয়া হয় এজন মানুহে গোটেই জীৱন জীয়াতুভি কটাবলগীয়া হয় গতিকে আপোনাৰ যদি ভাগ্যত কিবা এটা থাকে সেইটো আপোনাৰ জীৱনত আপুনি লাভ কৰিব আৰু যদি নাথাকে আপুনি সেইটো জীৱনত লাভ কৰিব নোৱাৰে সেয়ে কোৱা হয় ভাগ্যৰ লিখন নহয় খণ্ডন অৰ্থাৎ ভগৱানে আপোনাৰ ভাগ্যত যি লিখিছে বা আপোনাৰ কপালত যি লিখিছে সেয়া কোনেও খণ্ডন কৰিব নোৱাৰে যদি আপোনাৰ কপালত কিবা ভাল লিখিছে সেয়া কোনেও বেয়া কৰিব নোৱাৰে যদি আপোনাৰ ভাগ্যত বেয়া আছে সেয়া কোনেও ভাল কৰিব নোৱাৰে আকৌ কোৱা হয় নাই কপালত দিয়ে কোনে আছে কপালত নিয়ে কোনে অৰ্থাৎ আপোনাৰ কপালত যদি একো নাই বা আপোনাৰ ভাগ্যত যদি একো নাই আপুনি বহুত হাবাতুৰি খাই বিচাৰি থাকিলেও বহুত চেষ্টা কৰিলেও সেয়া আপুনি লাভ কৰিব নোৱাৰে আৰু যদি আপোনাৰ ভাগ্যত আছে বা কপালত আছে সেয়া কোনেও আপোনাৰ পৰা লৈ যাব নোৱাৰে বা আঁতৰ কৰিব নোৱাৰে আজি তেনেকুৱা এটা কাহিনী আপোনালোকৰ মাজলৈ লৈ আহিছোঁ নমস্কাৰ মই ৰাজীৱ আপোনালোকক মোৰ অন্য এটা নতুন ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ এইখিনিতে আপোনালোকক জনাব বিচাৰিছোঁ মোৰ চেনেলটোলৈ যদি প্ৰথমবাৰ আহিছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ভিডিঅ' সদায় পাই থাকিবৰ কাৰণে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব লগতে ভিডিঅ'সমূহ যদি ভাল পায় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ অতি পুৰণিকালৰ কথা এখন গাঁৱত এজন মানুহ আছিল ভদ্ৰ নম্ৰ আৰু সহজ সৰল প্ৰকৃতিৰ এই মানুহজনক গাঁওখনৰ সকলোৱে ভাল পাইছিল মানুহজন যেতিয়া ডেকা হৈছিল সেই সময়ত গাঁৱৰ লোকসকলে মৰমতে এজনী ছোৱালীক তেওঁলৈ বিয়া কৰাই দিছিল ছোৱালীজনী দেখাত ধুনীয়া আছিল কাম বনতো ভাল আছিল কিন্তু মুখখন লাওপাত কচুপাত আছিল প্ৰথম অৱস্থাত তেওঁলোকৰ সংসাৰখন ঠিকেই চলিছিল পিছলৈ তেওঁলোকৰ সংসাৰখন চলাত কিছু অসুবিধাৰ সৃষ্টি হৈছিল যিহেতু মানুহগৰাকীয়ে মানুহজনক যিকোনো সময়তে গালি গালাজ পাৰি আছিল আৰু মানুহজনৰ লগত কাজিয়া কৰিবৰ কাৰণে তৰ্কাতৰ্কি কৰিবলৈ চেষ্টা কৰিছিল অৱশ্যে মানুহজনে মানুহজনীৰ লগত কোনো তৰ্কাতৰ্কি কৰা নাছিল বা মানুহজনীক গালি পৰাও নাছিল মানুহজনীয়ে যিমানেই গালি পাৰে সিমানেই তেওঁ সহ্য কৰিছিল আৰু পুৱা গধূলি তেওঁ যেতিয়া ঈশ্বৰক চিন্তা কৰে ঈশ্বৰক প্ৰাৰ্থনা কৰে সেই সময়ত তেওঁ ঈশ্বৰক সদায় জনায় যাতে মানুহগৰাকীক সুমতি দিয়ে সু জ্ঞান দিয়ে তাৰ হৈ ঈশ্বৰৰ ওচৰণত প্ৰাৰ্থনা নিবেদন কৰে আৰু এনেদৰেই তেওঁলোকৰ সংসাৰখন চলি আছিল আৰু দিন পাৰ হৈ হৈ গৈ আছিল কিন্তু মানুহজনীৰ মনত শান্তি নাছিল যিহেতু তেওঁ বিয়া হোৱাৰ দিনাৰ পৰা ভালকৈ এসাঁজ কাপোৰ পিন্ধিবলৈ পোৱা নাছিল ভালকৈ এসাঁজ খাবলৈ পোৱা নাছিল কোনো গহনা গাঁঠৰি তেওঁ পোৱা নাছিল সেয়ে তেওঁ মানুহজনক যিকোনো সময়তে সেই বস্তুবিলাক বিচাৰি কাজিয়া কৰিছিল সেই বস্তুবিলাক পাবৰ কাৰণে মানুহজনৰ ওচৰত সদায় চিঞৰ বাখৰ লগাই আছিল মানুহজনে অৱশ্যে যিহেতু তেওঁ সেইখিনি সামৰ্থ নাছিল ভালকৈ তেওঁক কাপোৰ এসাঁজ দিবৰ কাৰণে বা গহনা গাঁঠৰি দিবৰ কাৰণে তেওঁৰ যিহেতু সামৰ্থ নাছিল সেয়েহে তেওঁ নীৰৱে সকলোবিলাক শুনিছিল সহ্য কৰিছিল আৰু ভগৱানক প্ৰাৰ্থনা কৰিছিল যাতে সেই মানুহগৰাকীক সুমতি দিয়ে এদিন শুই থাকোঁতে মাজনিশা মানুহজনে সপোন দেখিলে ভগৱান তেওঁলোকৰ ঘৰলৈ আহিছে আৰু ভগৱানে আহি তেওঁক ক'লে তোমালোকৰ ঘৰখনত যিহেতু চিঞৰ বাখৰ বেছি হ'বলৈ ধৰিছে সেয়েহে মই তোমালোকৰ ঘৰখনৰ ভালৰ বাবে তিনিটা বস্তু দিব খুজিছোঁ তুমি কাইলৈ যেতিয়া বেলিত ডুবিব সেই সময়তে পৃথিৱীখন কঁপি উঠিব আৰু পৃথিৱীখন কপাৰ সময়তে তুমি তিনিটা বস্তু মোৰ পৰা বিচাৰিবা মনত ৰাখিবা মই তোমাক তিনিটা বস্তুহে দিম তুমি কাইলৈ মানুহগৰাকীৰ লগত আলচ কৰিবা আৰু দুয়ো আলচ কৰি কি বস্তু লাগে তোমালোকে বেলি ডুবিবৰ সময়ত যেতিয়া পৃথিৱীখন কঁপি উঠিব সেই সময়ত মোক বিচাৰিবা আৰু সেই তিনিটা বস্তু মই তোমালোকক দিম যেতিয়া মানুহজনে সাৰ পালে তেতিয়া ৰাতিপুৱাইছিল আৰু লগালগ মানুহজনে মানুহজনীৰ কাষলৈ গৈছিল আৰু এই ভগৱানে কোৱা কথাটো মানুহগৰাকীক কৈছিল মানুহগৰাকীয়ে কথাটো শুনাৰ লগে লগে মানুহগৰাকীৰ গা সাতখন আঠখন হ'ল আৰু মানুহগৰাকীয়ে উদ্বাউল হৈ পৰিল লগালগ মানুহগৰাকীয়ে চিঞৰিবলৈ ধৰিলে মোক গহনা লাগে মোক কাপোৰ লাগে যিহেতু বিয়া পতাৰ ইমান বছৰ হ'ল ইমান বছৰে তাই এযোৰ ভাল সাজ পিন্ধিবলৈ পোৱা নাছিল ভালকৈ গহনা পিন্ধিবলৈ পোৱা নাছিল সেয়েহে এই সুযোগতে ভালকৈ এসাঁজ পিন্ধাৰ হেঁপাহত বা গহনা পিন্ধাৰ হেঁপাহত মানুহগৰাকী উদ্বাউল হৈ পৰিল মানুহজনে মানুহগৰাকীক বুজাবলৈ চেষ্টা কৰিলে যে ভগৱানে তিনিটা বস্তুহে দিব গতিকে আমি যিহেতু আমাৰ থাকিবলৈ ঘৰ নাই আমি ঘৰ এটা বিচাৰোঁ খাবলৈ আমাৰ ধান নাই গতিকে ধান বিচাৰো টকা পইচা নাই টকা পইচা বিচাৰোঁ এনেদৰে মানুহজনে মানুহগৰাকীক বুজাবলৈ চেষ্টা কৰিলে মানুহগৰাকীয়ে কিন্তু মানুহজনৰ কোনো কথাই শুনিবলৈ চেষ্টা নকৰিলে মানুহগৰাকী কেৱল নিজৰ মততেই এক হৈ থাকিল কেৱল গহনা লাগে কাপোৰ লাগে তেনেদৰে চিঞৰ বাখৰ লগাই থাকিল গোটেই দিনটো তেওঁলোকে আলচ কৰিলে যে মানুহজনে বিচাৰে এটা ঘৰ বা টকা পইচা বা ধন ধান এনেদৰে মানুহজনে বিচাৰে কিন্তু মানুহগৰাকীয়ে কেৱল কাপোৰ লাগে গহনা লাগে তেনেদৰেই থাকিল এনেদৰে তেওঁলোকৰ আলচ চলি থাকোঁতেই বেলি ডুবিবৰ হ'ল লগালগ পৃথিৱীখন কঁপি উঠিল যেতিয়াই পৃথিৱীখন কঁপিবলৈ আৰম্ভ কৰিলে তেতিয়াই মানুহজনীয়ে বেছি উদ্বাৱল হৈ চিঞৰিবলৈ ধৰিলে ঐ মোৰ গহনা ঐ মোৰ কাপোৰ এনেদৰে চিঞৰিবলৈ ধৰিলে মানুহজনে যিহেতু ৰাতিপুৱাৰে পৰা মানুহজনীক বুজাবলৈ চেষ্টা কৰি আছিল আৰু পৃথিৱীখন কপাৰ সময়তো যিহেতু মানুহজনীয়ে মানুহজনক ব্যতিগ্ৰস্ত কৰিছিল সেয়েহে মানুহজনৰ অতিপাত খং উঠিল আৰু খঙৰ ভ্ৰমকতে মানুহজনে কৈ পেলালে তোৰ মূৰটো হওক লগে লগে যেনিয়ে তেনিয়ে মানুহজনীৰ মূৰবিলাক ওলম ওলমিবলৈ ধৰিলে ঘৰৰ ছালতো মানুহজনীৰ মূৰ বেৰতো মানুহজনীৰ মূৰ জেওৰাটো মানুহজনীৰ মূৰ চোতালতো মানুহজনীৰ মূৰ গোটেই মূৰবিলাকে একেলগে চিঞৰিবলৈ ধৰিলে ঐ মোৰ গহনা ঐ মোৰ কাপোৰ এনেদৰে চিঞৰিবলৈ ধৰিলে যেতিয়াই গোটেই মূৰবিলাকে চিঞৰিবলৈ ধৰিলে তেতিয়া মানুহজনে ভয় খাই মূৰবিলাক নোহোৱা হওক বুলি ক'লে লগে লগে গোটেই মূৰবিলাক নোহোৱা হ'লটো হ'লেই মানুহজনীৰ নিজৰ মূৰটোও নোহোৱা হৈ পৰিল তেতিয়া মানুহজনে আৰু ভয় খালে ভয় খাই ভগৱানক প্ৰাৰ্থনা কৰিলে প্ৰভু তুমি কৃপা কৰি মানুহজনীৰ মূৰটো ঘূৰাই দিয়া ঈশ্বৰে কৃপা কৰি মানুহজনীৰ মূৰটো ঘূৰাই দিলে তাৰপিছত পৃথিৱীখনো শান্ত হ'ল আৰু মানুহজনীয়ে ফোপাই জোপাই মানুহজনৰ ক'লাতে ঢলি পৰিল আৰু মানুহজনীয়ে মানুহজনক ক'বলৈ ধৰিলে যদি কপালত নাথাকে ভাগ্যত নাথাকে কোনেও একো নাপায় আজি আমি কাজিয়া কৰাৰ ফল হাতে হাতে পালোঁ মিছাতেই আমি কাজিয়া কৰি আমি পাবলগীয়া বহু কিবাকিবি আমি হেৰুৱালোঁ আচলতে আমাৰ কপালতেই নাছিল কপালত থকাহেঁতেন হয়তো আমি কাজিয়া নকৰিলোঁহেঁতেন আৰু নিশ্চয় আমি বস্তুবিলাক পালোঁহেঁতেন বন্ধুসকল নিশ্চয় কাহিনীটো ভাল লাগিছে যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ভিডিঅ' সদায় পাই থাকিবৰ কাৰণে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব থেংক ইউ